সুপ্রভাত বন্ধুসকল, আজি 12 মাৰ্চ ৰবিবাৰ 2023 বৰ্ষ আৰু অসমীয়া ফাগুন মাহৰ 27 তাৰিখ 1944 হওক। এতিয়া আহোঁ আজিৰ দিনটোৰ বিশেষত্বলৈ। আজিৰ দিনটো অৰ্থাৎ 12 মাৰ্চ দিনটো বিশ্ব বৃক্ক দিৱস হিচাপে পালন কৰা হয়। 12 মাৰ্চ দিনটো সমগ্ৰ বিশ্বই বিশ্ব গ্লুকোমা দিৱস হিচাপেও পালন কৰে। আজিৰ দিনটোৰ আন এটা বিশেষত্ব হ'ল যে 1954 চনৰ আজিৰ দিনটোতেই সাহিত্য একাডেমী প্ৰতিষ্ঠা হৈছিল। এতিয়া আহোঁ আজিৰ দিনটোৰ উক্তিলৈ। আমি উপকাৰৰ বিনিময়ত কাৰো ওচৰত প্ৰত্যাশা নকৰাই ভাল, বৰং ওলোটাই আঘাত পোৱাৰ বাবে সাজু থকা ভাল। আগবাঢ়ি কিছুমান উপকাৰ কৰিবলৈ নোযোৱাই উচিত। আনৰ উপকাৰৰ বাবে নিজৰ সন্মান হানিকৰ কাম কেতিয়াও কৰিব নালাগে। আমি আনক উপদেশ দিব পাৰোঁ, অপেক্ষা কৰা কথা ক'ব পাৰোঁ, কিন্তু শাসন, নিৰ্দেশ বা উপেক্ষা কৰা উচিত নহয়। সকলো সময়তে সকলো মানুহে সকলো কাম কৰিব নোৱাৰে, কিন্তু কামটো নোৱাৰি অজুহাত দেখুওৱাটো উচিত নহয়।